নমস্কাৰ, অসম টুডে মজিয়ালৈ স্বাগতম জনাইছো। অসমৰ এটা অগ্ৰণী কম্পিউটাৰ শিক্ষা প্ৰতিষ্ঠান গ্ল'বেল এডুকেশ্যন এণ্ড টেকনিচিয়ানৰ মুখ্য সঞ্চালক নাজিৰ হুছেইনৰ ব্যতিক্ৰমী পদক্ষেপে ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষক সমাজত বিশেষ চৰ্চা লাভ কৰিছে, কিয়নো অহা বৰ্ষত হ'বলগীয়া হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হ'বলগীয়া ছাত্ৰ ছাত্ৰীৰ বিদায় সভাত উপস্থিত হৈ বিভিন্ন ধৰণৰ বঁটা প্ৰদান কৰি ছাত্ৰ ছাত্ৰীক উৎসাহ দিয়া কাৰ্যই সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। দক্ষিণ হালমৰা মানকাছাৰ জিলাৰ নবোদয় জাতীয় বিদ্যালয়ত উপস্থিত হৈ ছাত্ৰ ছাত্ৰীৰ লগত মত বিনিময় কৰি ভালদৰে অধ্যয়ন কৰিবলৈ উপদেশ দিয়ে ব্যক্তিজনে। মানকাছাৰৰ পৰা মিজানুৰ ইছলাম, অসম টুডে। মানে সঁচা কথা ক'লে অলপ তিতা লাগে, গম পাইছেনে? গতিকে সঁচা কথা অলপ কয় ভাল, আৰু শুনিলে মানিলে বোলে অলপ ক'লে সেইখিনি মানিলে যথেষ্ট। মই কি ক'ব খুজিছোঁ চবে বুজি পাইছোঁ, গতিকে সবকে অনুরোধ করছো লাইফটো তোমালোকর আর পড়াশোনাটা কোনো ভগাই লব নয়, গতিকে অহা জীবনত ভালকে পড়া আর পাবজি টিকটক ফেসবুকের পর অল্প দূরত থাকা।